অসম সাহিত্য সভাৰ পৰৱৰ্তী সভাপতি ঘোষণা হ'ব, উপসভাপতিৰ প্ৰধান সম্পাদকৰ নামো হ'ব ঘোষণা। পুনৰবাৰ জনাইছো, আজি অসম সাহিত্য সভাৰ নিৰ্বাচনৰ ভোটগণনা ঘোষণা কৰা হ'ব। সাহিত্য সভাৰ নিৰ্বাচনৰ ফলাফল নলবাৰীত বৰ্তমানৰ সমিতিৰ শেষ কাৰ্যনিৰ্বাহক এই কাৰ্যনিৰ্বাহকতে ভোটগণনা কৰি ঘোষণা কৰিব ফলাফল। অসম সাহিত্য সভাৰ পৰৱৰ্তী সভাপতি ঘোষণা কৰা হ'ব, উপসভাপতি প্ৰধান সম্পাদকৰ নামো কৰা হ'ব ঘোষণা। আৰু পুনৰবাৰ জনাইছো, আজি অসম সাহিত্য সভাৰ নিৰ্বাচনৰ ভোটগণনা ঘোষণা কৰা হ'ব। সাহিত্য সভাৰ নিৰ্বাচনৰ ফলাফল পূৰ্ণৰূপে প্ৰস্তুতি শেষ হৈছে। অহাকাইলৈ জিলা পুথিভঁৰাল নলবাৰী নাট্য মন্দিৰৰ সমীপতে এই প্ৰেক্ষাগৃহত ভোটগণনা হ'ব, য'ত ছগৰাকী সভাপতিয়ে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে, ছগৰাকী উপসভাপতিয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে, পাঁচগৰাকী প্ৰধান সম্পাদকে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। আৰু এই ফলাফল আমি আশা কৰিছোঁ যে 7 বজাৰ পৰা 8 বজাৰ ভিতৰত ইয়াৰ এটা আমি এটা ৰূপৰেখা এটা পাই যাম। আৰু তাৰ আগতে নাৰায়ণপুৰ অধিৱেশনত কি কি কাৰ্যসূচী কৰা হ'ব আৰু কি কি ৰূপৰেখা তৈয়াৰ হ'ব, সেয়া ষ্টেট এক্সিকিউটিভ বা আমাৰ সপ্তম পূৰ্ণাংগ কাৰ্যনিৰ্বাহক নলবাৰী নাট্য মন্দিৰত অনুষ্ঠিত হ'ব। আৰু তাত শদিয়াৰ পৰা ধুবুৰীলৈ যিবিলাক কাৰ্যনিৰ্বাহক সদস্য আছে, বিভিন্ন উপসমিতিৰ আহ্বায়ক আছে, তেখেতসকলে অংশগ্ৰহণ কৰিব আৰু অংশগ্ৰহণ কৰি এটা দিশ নিৰ্ণয় হ'ব। আমি পৰম গৌৰৱান্বিত যে এদিন শৰৎ চন্দ্ৰ গোস্বামীয়ে যোৰহাট সাহিত্য সভাৰ পৰা অসম সাহিত্য সভাৰ জন্মত মুখ্য ভূমিকা গ্ৰহণ কৰিছিল, সাহিত্যকাণ্ডাৰী হৈছিল, পদ্মনাথ গোহাঁই বৰুৱা প্ৰধান সভাপতি আৰু ঘাই সম্পাদক তেতিয়াৰ দিনত আছিল শৰৎ চন্দ্ৰ গোস্বামী। গতিকে শৰৎ চন্দ্ৰ গোস্বামীৰ দেশত অসম সাহিত্য সভাৰ বিভিন্ন বিষয়ববীয়াক আদৰিবৰ কাৰণে আমি আটাই এক সন্মিলিত প্ৰচেষ্টাৰে ইয়াৰ মোৰ কাষত অক্ষয় ডেকা ডাঙৰীয়া আছে আৰু বিভিন্নজন আমাৰ যুটীয়া সম্পাদক আছে। সকলোৱে লগে ভাগে এই অনুষ্ঠানটো এক কালেক্টিভলি আমি ইয়াক হেৰি কৰিবৰ বাবে চেষ্টা কৰিছোঁ। আমাৰ সম্পূৰ্ণৰূপে প্ৰস্তুতি শেষ হৈছে। অহাকাইলৈ জিলা পুথিভঁৰাল নলবাৰী নাট্য মন্দিৰৰ সমীপতে এই প্ৰেক্ষাগৃহত ভোটগণনা হ'ব, য'ত ছগৰাকী সভাপতিয়ে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে, ছগৰাকী উপসভাপতিয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে, পাঁচগৰাকী প্ৰধান সম্পাদকে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। আৰু এই ফলাফল আমি আশা কৰিছোঁ যে 7 বজাৰ পৰা 8 বজাৰ ভিতৰত ইয়াৰ এটা আমি এটা ৰূপৰেখা এটা পাই যাম। আৰু তাৰ আগতে